तो সকলোকে মোৰ চেনেলৰ নতুন ভিডিঅলৈ আকৌবাৰ স্বাগতম জনাইছো। তো আজিৰ ভিডিঅটো আপোনালোকে থাম্বনেইল আৰু টাইটেল পঢ়িলে গম পাইছে কিহৰ ওপৰত হ'ব পাৰে ভিডিঅটো। তো প্ৰথমতে ক'ব খুজো যে যোনে বাইক ৰাইড কৰে বা লং ৰাইড যায় তেওঁলোকে সেফটিটো সবতকৈ মানে টপ প্ৰায়ৰিটি দিব লাগে সেফটিৰ কাৰণে। তো মই সেইটো লাহে লাহে মোৰ যিহেতু সেফটিৰ বেছি ইকুইপমেণ্ট আছিলে, হেলমেট আছিলে, অকল গ্লোভছ আছিলে, তেতিয়া আৰু এটা বস্তু আহি গ'ল। কি আহি গ'ল মই লাহে লাহে দেখাই আছোঁ। তো সেফটি নোহোৱাৰ কাৰণে কি হ'ব পাৰে সেইটোও মই প্ৰথম আপোনাক দেখাই লওঁ। মোৰ এবাৰ এটা সৰুকৈ এক্সিডেণ্ট হৈছিলে, তো তাৰ ইয়াৰ দাগটো আপোনালোকে ধৰিব কিমান পাইছে নাজানো। এই দাগটো থাকিয়ে গ'ল, আজিলৈকে নগ'ল, আৰু অন্য জেগাত দুখ পাইছিলোঁ কিছুমান। তো সেইবোৰ ছেফটি ইকুইপমেণ্ট এটা আছিলে, অকল খালী হেলমেটটো আছিলে। হেলমেটটো থকাৰ কাৰণে মোৰ মুখত অলপো দাগ নপৰিলে আৰু সেইটো কাৰণে বাচি গ'লোঁ। আৰু মই সেইকাৰণে প্ৰত্যেকটো ভিডিঅ'তে ক'বলৈ চেষ্টা কৰোঁ যে আপোনালোকে ছেফটিটো ফাৰ্ষ্ট প্ৰায়ৰিটি দিয়ক যেতিয়া ৰাইড কৰে। আপোনালোকে টাউনৰ মাজত অকণমান গৈছে, আপুনি 10-20 কিলোমিটাৰ ৰাইড কৰিছে, তো হেলমেটটোতো মাষ্ট বি, হেলমেট পিন্ধিবই লাগে। আৰু তাৰ ওপৰত যদি আপোনালোকে লং ৰাইড কৰে, লং ৰাইড কৰোঁতে ৰাইডিং গিয়েৰ, গ্ল'ভছ, হেলমেট, নি প্ৰটেক্টৰ, সকলো ধৰণৰ প্ৰটেক্টৰখিনি ইউজ কৰিব লাগে যিমানকৈ লং ৰাইড কৰে। তো তাৰ কাৰণে আজি মোৰ ওচৰলৈ আহি গ'ল বৰ্তমান মটৰটকৰ পৰা এটা জেকেট। আৰু জেকেটটো মই আনবক্স কৰি আপোনালোকক দেখাম এতিয়া, আৰু তাত কি কি আহিছে, কেনেকুৱা ধৰণৰ জেকেট, গোটেইখিনি কথা ক'ম। তো বলক বক্সটো খোলোঁ আৰু আনবক্স কৰোঁ। তো এইটো মটৰটকৰ পৰা আহি গ'ল, এটা ডাঙৰ বাকচ আহিছে, ইয়াতে আছে মোৰ ৰাইডিং জেকেট। আৰু মোৰ এইটো ফাৰ্ষ্ট ৰাইডিং জেকেট হ'ব মটৰটকৰ পিনে পৰা অহা। আৰু যিমানখিনি মই চাইছোঁ মটৰটকৰ জেকেট এটা ভাল প্ৰাইজত আৰু ভাল ছেফটিৰ সৈতে আহে। তো বক্সটো খোলোঁ লাহে ধীৰে, কি কি আছে ইয়াৰ ভিতৰত গোটেইখিনি আপোনালোকক দেখাই আছোঁ। তো কাটাৰ ৰেডি, তো ধুনীয়া পেকিং কৰি আহিছে, আপোনালোকে দেখিব পাৰিছে সবফালে ভালকৈ পেক কৰি আহিছে, পুৰা ধুনীয়া পেক হৈ আহিছে বক্সটো, যাতে পানী চানি নোসোমায়। আৰু আহোঁতেও বিৰাট ভালকৈ আহিছে আৰু বহুত জল্দি পালোঁহি পালেহি মোৰ যোনটো এইটো বস্তু। তো এতিয়া কাটি চাওঁ কি কি আছে ইয়াৰ ভিতৰত। বক্সটো খুললোঁ, এতিয়া চাওঁ ইয়াৰ ভিতৰত কেনেকুৱা আহিছে। তো ইয়াৰ বক্সটো খোলাৰ পাছতে অকণমান দেখাই দিছোঁ আপোনালোকক। তো এইটো জেকেটৰ পেকেটো আছে ইয়াৰ ভিতৰত, এতিয়া জেকেটটো উলিয়াওঁ, মানে পেকেটটো উলিয়াওঁ ইয়াৰ। তো দেখিছে এইটো কি ধুনীয়া জেকেট আহিছে, মোৰ দেখিয়ে ভাল লাগিছে প্ৰথমতে। প্ৰথম ওপৰৰ পৰা এবাৰ চাই লওক আপোনালোকে কেনেকুৱা লাগে। তো এইটো হৈছে ধুনীয়া এটা পেকেজিঙৰ জেকেটটো আহিছে, আপোনালোকে ধৰিব পাৰিছে, ব্লেক আৰু গ্ৰেট আছে জেকেটৰ যোনটো ডিজাইন। আৰু এইটো এবাৰ দেখাই দিছোঁ এনেকৈ, এইটো ইয়াৰ পেকেটটো আৰু বেক চাইডটো দেখাই দিওঁ। তো ইয়াৰ বেক চাইডত ধুনীয়াকৈ ইয়াত মটৰটকৰ ব্ৰেণ্ডিং কৰা আছে। আৰু মটৰটকৰ কথা অলপ কৈ দিওঁ মই আপোনালোকে এইখিনিতে, যে মটৰটকৰ আপোনালোকে জেকেটৰ পৰা আদি কৰি গ্ল'ভছ, বাকী নি প্ৰটেক্টৰ, বাকী যিমান বাইকৰ ক্ৰেছ গাৰ্ড, এই সকলোবোৰ বস্তু পায় মটৰটকত। তো এতিয়া মই অকল আজি জেকেটটো দিছোঁ আৰু লাহে লাহে আৰু বস্তু মই ট্ৰাই কৰিম মটৰটকৰ। তো এয়া ফাৰ্ষ্ট জেকেটটো আহিলে, তো এই বক্সটো চাইড কৰি লওঁ অকণমান। তো এয়া এইটো হ'ল জেকেট, এতিয়া খুলি পেলাই চাওঁ জেকেটটো। তো ইয়াতে ভেলক্ৰো দিয়া আছে, এই ভেলক্ৰোটো খোলাৰ পাছত এডাল চেইন আছে। তো ইয়াৰ চেইন, এই চেইনডাল খুলি চাওঁ আৰু এইটো হৈ গ'ল মোৰ জেকেট। তো এইকেইটা এতিয়া তলত ৰাখি দিওঁ অলপ। আৰু এইটো চাওক ডিজাইনটো আকৌবাৰ দেখাই দিওঁ, যাতে যিহেতু পেকেটৰ পৰা উলিয়ালোঁ মই। আৰু এইটো হৈছে জেকেটটোৰ ডিজাইন মটৰটকৰ, এইটো হৈছে ব্লেড, ব্লেড ছিৰিজৰ জেকেট। আৰু ইয়াতে ধুনীয়াকৈ মটৰটকৰ এটা লগ' দিয়া হৈছে, এয়া MT মানে মটৰটক। আৰু বাকী এইখিনিত এটা গ্ৰে কালাৰ ডিচক্ৰাইব দিয়া হৈছে ডিজাইন, আৰু এইকেইটা ৰিফ্লেক্টৰ পেনেল দিয়া আছে ইয়াতে। আৰু বেক চাইডটো দেখাই দিওঁ, তো বেক চাইডতো এই ধৰণে আপোনালোকে ধৰিব পাৰিছে, এয়া মটৰটকৰ ব্ৰেণ্ডিং কৰা আছে মাজৰ ভাগত। আৰু ইয়াতো এই চাইডে গ্ৰে কালাৰ ষ্ট্ৰাইপ দিয়া হৈছে, বাকী এইখিনি ৰিফ্লেক্টৰ হয়। আৰু ইয়াতে ইয়াত হাইড্ৰেশ্যন ছিষ্টেম বুলি দিয়া আছে, মানে আপোনালোকে গম পাবই, বহুতে লং ৰাইড কৰিলে কিছুমান হাইড্ৰেশ্যন পেক ইউজ কৰে, বেক পেক ইউজ কৰে। তো সেইখিনি ইউজ কৰাৰ কাৰণে এটা বেগ ল'বলগীয়া হয়, যাত আপোনালোক য'ত আপোনালোকে হাইড্ৰেশ্যন পেকটো ভৰাই ৰাখে। কিন্তু এই জেকেটটো যদি আপোনালোকে ইউজ কৰে, ইয়াত আপোনালোকে এক্সট্ৰাকৈ বেগ ল'ব নালাগে, কাৰণ ইয়াতে এডাল চেইন দিয়া হৈছে। তো ইয়াত চেইন দিয়া হৈছে, এই চেইনটোত আপোনালোকে হাইড্ৰেশ্যন পেকটো ভৰাই পেলাই পানীৰ পাইপডাল মুখত লৈ ৰাইড কৰি থাকিব, খাই খাই গৈ থাকিব পাৰিব। আৰু এতিয়া হাতকেইটা অলপ দেখাই দিওঁ, তো ইয়াৰ হাততো ইয়াতে ষ্ট্ৰাইপ দিয়া আছে গ্ৰে কালাৰত, দেখিব পাইছে কিমান ধুনীয়াকৈ। আৰু ভিতৰত গোটেই প্ৰটেক্টৰখিনি আছে, এবাৰ ডিজাইনটো দেখাম, মই পিনি পিনিও দেখাম, তথাপিও উলিয়াইছোঁ যেতিয়া মই আপোনালোক অলপ অলপকৈ দেখাই লৈছোঁ। তো এতিয়া চেইনডাল খুলি চাওঁ, আৰু ইয়াত কলাৰত এটা ভেলক্ৰো দিয়া আছে। তো এইটো খোলাৰ পাছতে এয়া জিপ আছে, আৰু YKK জিপ হয়, আৰু আপোনালোকে সকলোৱে জানে YKK জিপ কিমান ভাল হয়। তো এইটো মই খুলি দিলোঁ, আৰু খোলাৰ পাছত ভিতৰত চাওঁ এতিয়া। তো আপোনালোকে ধৰিব পাৰিছে চাগে,
এইটো ভিতৰ হয়, ভিতৰত ইয়াত উইন্টাৰ লাইনাৰো বৰ্তমান লাগি আছে ইয়াত। আৰু মোৰ সাইজটো এম সাইজ, আৰু ইয়াৰ মটৰক ইয়াত লিখা আছে এম সাইজ। আৰু জেকেটটো যোনখিনি প্ৰটেক্টৰ আহে কি কি আহে মই কৈ দিছোঁ। ইয়াত আপোনালোকৰ শ্বল্ডাৰ প্ৰটেক্টৰ আহে, আৰু ইয়াত আপোনালোকৰ এলব' প্ৰটেক্টৰ আহে, আৰু বেক প্ৰটেক্টৰ আহে। ইয়াত আহে বেক প্ৰটেক্টৰ, আৰু প্ৰটেক্টৰ গোটেইকেইটাই লেভেলটো ছেফ টেকৰ পিনৰ পৰা আহে, লেভেল টু প্ৰটেক্টৰ হয় গোটেইখিনি এইটো জেকেটত। আৰু এবাৰ ইয়াতে থৈ লৈছোঁ মই জেকেটটো, থৈ পেলাই এবাৰ কি ধৰণে এইখিনি আছে। ইয়াতে চেইন দি থোৱা আছে, ধৰিব পাৰিব আপোনালোকে, এই চেইন দি থোৱা আছে। এই চেইনডাল খুলিলে আপোনালোকৰ যোনটো উইণ্টাৰ লাইনাৰ সেইটো আপোনালোকে গুচাই দিব পাৰিব। আৰু অকণমান মই গুচাই দিয়া নাই যিহেতু, এতিয়া অকণমান ওপৰলৈ উঠাই দেখাইছোঁ। এইটো আপোনালোকৰ ইয়াত আছে বেক প্ৰটেক্টৰ। আৰু কেতিয়াবা যদি আপোনালোকৰ ভগৱানে নকৰক পৰিবলগীয়া নহয় যাতে বাইকৰ পৰা, আপোনালোকে যদিও পৰে, তো এইটোৱে আপোনালোকৰ বেকটো বচাব। আৰু এলব'ত থকাকেইটাই আপোনালোকৰ এলব'টো বচাব, যেনেকৈ মোৰ এই আগতে দুখ পাই থোৱা আছে যিহেতু মোৰ একো নাছিলে। আৰু শ্বল্ডাৰটোৱে ইয়াত দুখ পোৱাৰ পৰা আপোনালোকক বচাব গোটেইকেইটা। তো মই ইয়াৰ পৰা উলিয়াই পেলাই আপোনালোকক নেদেখাওঁ কেনেকুৱা কি ধৰণৰ, উলিয়াই নেদেখাওঁ, তো মই ওপৰৰ পৰা দেখাইছোঁ। আৰু অকণমান যদি এইটো ছাইডে মন কৰে, ইয়াতে এটা পকেট দি থোৱা আছে য'ত আপোনালোকে মোবাইল ভৰাব পাৰিব। ইয়াৰ মোবাইল পকেট দিয়া আছে, ভেলক্ৰো আছে যাতে মোবাইলটো ইয়াৰ পৰা ওলাই নাযায়। আৰু এটা পকেট দিয়া আছে ইয়াৰ ইটো ছাইডে, যদি চাবলৈ আহে কিবা আপোনালোকৰ ডকুমেণ্ট ধৰক ৰাখিবলগীয়া কিবা বস্তু আছে, তো ইয়াতে সেই গোটেই বস্তুখিনি আপোনালোকে ভৰাই ৰাখিব পাৰিব। তো এতিয়া ওচৰৰ পৰা অকণমান আকৌ দেখাই দিওঁ। ইয়াত আৰু এটা পকেট দিয়া হৈছে, তিনিটা ভিতৰতে আপোনালোকে পকেট দেখিলে সৰুকৈ। আৰু এইটো ৱাটাৰ প্ৰুফ পকেট হয়, ইয়াতো আপোনালোকে কিবা আপোনালোকৰ ডকুমেণ্ট যোনখিনি মানে ধৰক আৰ চি চি আছে এনেকুৱা কিবা ধৰণৰ যোনখিনি ৱাটাৰ প্ৰুফ কৰি ৰাখিব পাৰে, তো সেইখিনি ইয়াত আপোনালোকে ভৰাই লৈ যাব পাৰিব য'তেই যায় আপোনালোকে। আৰু বাকী ইয়াৰ আপোনালোকৰ উইণ্টাৰ লাইনাৰটো দেখালোৱে, ৰেইন লাইনাৰটো ক'ত আছে মই সেইটো এবাৰ দেখাই দিওঁ আপোনালোকক। তো ৰেইন লাইনাৰটো আপোনালোকৰ ইয়াত দিয়া হৈছে, যোনটো হাইড্ৰেশ্যন পেকৰ ছিষ্টেম কৰি দিছে চেইনডাল, তাৰ ভিতৰতে ইয়াৰ ৰেইন লাইনাৰটো আছে। তো এইটো উলিয়াই দেখাই দিওঁ ইয়াতে। তো এইটো হৈছে ইয়াৰ ৰেইন লাইনাৰ। আৰু ৰেইন লাইনাৰটো আপোনালোকে জেকেটৰ ওপৰত পিন্ধিব লাগিব, এইটো ৰেইন লাইনাৰ। আৰু চব বিৰাট ধুনীয়া কোৱালিটি, মোৰ কোৱালিটিবোৰ বস্তুটোৰ বিৰাটেই ভাল লাগিছে চুই পেলাই, যিহেতু আপোনালোকে গম পাবই। যেতিয়া নিজেই আপোনালোকে ক'ৰবাত ট্ৰাই কৰিব বা অন্য কোনোবা দোকান বা আপোনালোকৰ নিয়েৰেষ্ট শ্বপত ট্ৰাই কৰিব বা তেওঁলোকৰ অনলাইন ছাইটৰ পৰা পাৰ্চেজ কৰিব, তো এইখিনি আপোনালোকে যেতিয়া ইউজ কৰিব বিৰাট ধুনীয়া, মোৰ এতিয়া চুইয়ে বিৰাট ভাল লাগিছে। তো এবাৰ জেকেটটো আপোনালোকক অলপকৈ পিন্ধি দেখাই দিওঁ কেনেকুৱা হয় পিন্ধাৰ পাছত। তো এতিয়া জেকেটটো আপোনালোকক এবাৰ পিন্ধি পেলাই দেখাওঁ কেনেকুৱা লাগে। তো এইটো জেকেটটো আৰু মোৰ চাইজটো হৈছে এম চাইজ, তো ধুনীয়া একদম পাৰ্ফেক্ট ফিটিং হৈছে মোৰ কাৰণে। বাকী এইখিনি কৈছোঁ এলব' প্ৰটেক্টৰ আৰু শ্বল্ডাৰ প্ৰটেক্টৰো আছে, তো এম চাইজটো মোৰ কাৰণে ধুনীয়া ফিটিং হৈছে। এবাৰ চেইনডাল মাৰি আপোনালোকক দেখাওঁ। আৰু যিহেতু ইমান ৰ'দত ভিডিঅ' ৰেকৰ্ড কৰি আছোঁ, বিৰাট গৰম লাগি গৈছেগৈ, তো ওপৰলৈকে মাৰি লৈছোঁ। তো এয়া আৰু বাকী এইখিনি আপোনালোকৰ ৰিষ্টত এইখিনি চেইন দি থোৱা আছে, আপোনালোকৰ হাতখন ধুনীয়াকৈ ইয়ালৈকে বন্ধ কৰি পূৰা টাইট কৰিব পাৰিব। আৰু ভেলক্ৰো দি থোৱা আছে, আপোনালোকে যিমান হাতখন টাইট কৰিবলৈ দৰকাৰ পৰে দুটা ছাইডে টাইট কৰিব পাৰিব। আৰু ইয়াতো দি থোৱা আছে ভেলক্ৰো, আপোনালোকে যদি টাইট কৰিব লাগে ঢিলা কৰিব লাগে ইয়াৰ পৰা কৰিব পাৰিব। তিনিটা জেগাত দিয়া আছে, আপোনালোকে ধৰিব পাৰিছে, প্ৰথমটো ইয়াত, ছেকেণ্ড ইয়াত, থাৰ্ড ইয়াত। আৰু এডজাষ্টমেণ্ট ইয়াত দিয়াটো দিয়া আছে আপোনালোকৰ ছাইডত, এয়া ছাইডৰ এডজাষ্টমেণ্ট দিয়া আছে। তো এইটো দিওঁ, আপোনালোকৰ কঁকালটো কিমান টাইট কৰিব লাগে ঢিলা কৰিব লাগে ইয়াৰ পৰা কৰিব পাৰিব। আৰু দুটা পকেট দি থোৱা আছে, পকেটকেইটা দেখুওৱা নাছিলোঁ আপোনালোকক। তো এইটো এটা ধুনীয়া চাইজৰ, দুই ছাইডে দুটা পকেট দিয়া আছে। আৰু ইয়াত এটা হুক দিয়া আছে, আপোনালোকে মন কৰিব, এটা হুক দিয়া আছে। এই হুকটো কিহৰ কাৰণে দিছে মই আপোনালোকক কৈ দিছোঁ। এই হুকটো আপোনালোকৰ যদি ৰাইডিং গ্লোভছ আপোনালোকে ইউজ কৰে, তো কেতিয়াবা ধৰক বাইকৰ পৰা নামিলে গ্লোভছটো য'তে ত'তে নথৈ পেলাই আপোনালোকে জেকেটত নিজে লগাই থৈ দিব পাৰিব আৰামছে, যাতে হেৰুৱা মেৰুৱা কোনো তেনেকুৱা চিন্তা নাথাকে। তো জেকেটটো লুকটো এইধৰণে আপোনালোকে ধৰিব পাৰিছে, কিমান ভাল লাগিছে মোক এবাৰ কমেণ্ট কৰি জনাব। এবাৰ বেক ছাইডৰ পৰাও দেখাই দিওঁ। তো এইটো হৈছে বেক ছাইডৰ লুকটো, তো এয়া ছাইডৰ লুক, আৰু এইটো হৈছে ফ্ৰণ্টৰ লুক। আৰু জেকেটটো দেখাত কেনেকুৱা লাগিছে আপোনালোকে মোক এবাৰ কমেণ্ট কৰি জনাব, ভাল লাগিছে নে বেয়া লাগিছে জেকেটটো। তো ধুনীয়া এইটা ষ্ট্ৰাইপ দিয়া হৈছে, ৰিফ্লেক্টৰ দিয়া হৈছে, আৰু বেক ছাইডেও তেনেকৈ ধুনীয়াকৈ ৰিফ্লেক্টৰ আছে। আৰু গোটেইখিনি বস্তু মই যিমান পাৰোঁ আপোনালোকক দেখাইছোঁ। আৰু জেকেটটো কিহৰ কাৰণে লৈছোঁ, মই আপোনালোকে যদি মোক ফ'ল' কৰি আছে ভিডিঅ'ত, আগৰ ভিডিঅ' যদি চাইছে আপোনালোকে গম পাবই, মই এটা সৰুকৈ ৰাইডত যাম মোৰ লগৰ কেইজনৰ লগত। তো তাৰ কাৰণে এই গোটেইখিনি প্ৰিপেৰেশ্যন কৰিছোঁ। তো এই জেকেটটো আহি পাই গ'ল ফাইনেলি, এতিয়া আমাৰ ৰাইডটো লাহে লাহে ষ্টাৰ্ট কৰিমগৈ। আৰু কেইদিনমানৰ পাছতে আমি গোটেইখিনি যাম, কেইবাটাও লগৰ যাম, আপোনালোকে সেইখিনি যদি ভিডিঅ' চাবলৈ ইচ্ছা কৰে
তেনে মোৰ চেনেলটো এতিয়া সাবস্ক্রাইব কৰি ৰাখিবা হেতু পাহৰি না যাব আৰু বেল আইকনটো প্ৰেছ কৰিবা যাতে নোটিফিকেশন আহাৰ লগে লগে আপোনালোকে গম পায় তো জেকেটটো পিনি মিলি আপোনালোক দেখালো আখা কৰো আপোনালোকে ভাল পাইছে আৰু যদি এই জেকেট আপোনালোকে কিনিবলৈ ইচ্ছা কৰে তেন্তে মই মোটো টকৰ ওয়েবসাইটটো মোৰ ডেসক্রিপশন বক্সত এড কৰি দিম তো আপোনালোকে তাৰ পৰা গবলৈ বা চেক কৰিব কি কি বস্তু ৰাখে তেওঁলোকে মই কৈছোঁ আগতে তেওঁলোকে জেকেটৰ পৰা গ্লোভছৰ পৰা আদি কৰি আপোনালোকৰ নি প্ৰটেক্টৰ তাৰপিছত শ্বুজ তাৰপিছত বাইকৰ যিমান ক্ৰেছ গাৰ্ড বা স্যাডেলছ গোটেই বস্তুখিনি তেওঁলোকে ৰাখে তো এবাৰ তেওঁলোকৰ ওয়েবসাইটটো চেক কৰিব ডেসক্রিপশ্যনটো থাকিব কিবা অর্ডার করব পাৰিব তাৰ পৰা আপোনালোকে আৰু এইটো জেকেটৰ প্ৰাইছটো মই কৈ দিওঁ এইটো জেকেটৰ প্ৰাইছটো আপোনালোকৰ 7200 হয় সব বস্তু হৈতে আহে উইন্টাৰ লাইনাৰ আৰু ৰেইন লাইনাৰ দেখাইছোঁ হাইড্ৰেশ্যন পেক গোটেইখিনি বস্তু আহে আৰু লেভেল টু প্ৰটেক্টৰ হৈতে আহে আৰু সাধাৰণতে আমি যদি খুব কম ৰেঞ্জলৈ যাওঁ লেভেল টু প্ৰটেক্টৰ এনেকুৱা জেকেটত নাহে তো এইটো বিৰাট ভাল পাইছোঁ আৰু সেই দাম মতে এই জেকেটটো বিৰাট ভাল আৰু মোৰ যিহেতু ফাৰ্ষ্ট জেকেট এইটো ৰাইডিং জেকেট তো পিন্ধিও মই বিৰাট কমফৰ্ট হৈ ফিল কৰিছোঁ আৰু বতাহ চতাহ ধুনীয়াকৈ আহিব এইপিনে মেছ পেটাৰ্ণ দি থোৱা আছে আপোনালোকে ধৰিব পাৰিছে চাগে এবাৰ দেখাই দিছোঁ আকৌ ইয়াত চব এইপিনে আছে মেছ এইপিনে মেছ পেটাৰ্ণ আছে এইপিনে আছে যাতে আপোনালোকে ৰাইড কৰিলে গৰম নালাগে ধুনীয়াকৈ বতাহ আহি থাকিব জেকেটটো পিন্ধোতে আৰু ইমানখিনি ক'লোঁ ভিডিঅ'টো ইয়াতকৈ দীঘল নকৰোঁ মোৰ মতে ভালেমান দীঘলেই হ'ল ভিডিঅ'টো এতিয়ালৈকে তো আশা কৰোঁ আপোনালোকে চাই পেলাই ভাল পাইছে যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে এবাৰ লাইক কৰিব ভিডিঅ'টো আৰু বেলেগলৈকে শ্বেয়াৰ কৰিব যোনে জেকেট ৰাইডিং জেকেট ল'বলৈ ইচ্ছা কৰিছে মটৰ টকৰ ধুনীয়া জেকেট ল'ব পাৰে আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে নেক্সট ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন প্ৰথমতে পায় তো ইমানখিনি কৈয়ে মোৰ আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ তো বাই বাই।